আজি শিবসেনার উদ্ধব থাকরে গোটে ঘোষণা করব 17 জনের প্রার্থীর তালিকা। মুম্বাইর 6 লোকসভা আসনের 4খনত প্রতিদ্বন্দ্বিতা করব শিবসেনায়, 2খন আসনত প্রতিদ্বন্দ্বিতা করব কংগ্রেসে। উত্তর মুম্বাইত বিনোদ ঘোষালকর, পূব মুম্বাইত সঞ্জয় দীনা পাটিলর নাম চর্চাত আছে, দক্ষিণ মুম্বাইত অরবিন্দ সাওয়ন্ত, দক্ষিণ মধ্য মুম্বাইত অনিল দেশাইর নাম চর্চাত আছে, পালঘর কল্যাণ ডোম্বিবলি জালনা আসনক লৈ এতিয়াও সহমতত উপনীত হব পৰা নাই দুইটা দল। 2019ৰ নিৰ্বাচনত 48খন আসনৰ 18খনতে জয়ী হৈছিল শিৱসেনা। বিজেপিয়ে দখল কৰিছিল 30খন আসন। অৱশ্যে বিগত নিৰ্বাচনত বিজেপি আৰু অবিভক্ত শিৱসেনাই জোট বন্ধনেৰে প্ৰতিদ্বন্দ্বিতাত নামিছিল। পিছে এইবাৰ মেৰু বিভাজিত শিৱসেনা, উদ্ধৱ গোট অথবা একনাথ সিন্ধে গোটৰ কোনে কিমান আসন লাভ কৰিব তাৰ ওপৰতে এতিয়া দৃষ্টি নিবদ্ধ আছে সকলোৰে। আকৌ এবাৰ উল্লেখ কৰিছো, এটা ইলেকশ্যন ব্ৰেকিং আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছো, যিহেতু আজি শিৱসেনাৰ উদ্ধৱ গোটে ঘোষণা কৰিব 17 জনীয় প্ৰাৰ্থীৰ তালিকা। মুম্বাইৰ 6 লোকসভা আসনৰ 4খনত প্ৰতিদ্বন্দ্বিতা কৰিব শিৱসেনাই, 2খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছে। উত্তৰ মুম্বাইত বিনোদ ঘোষালকৰ, পূব মুম্বাইত সঞ্জয় দীনা পাটিলৰ নাম চৰ্চাত আছে, দক্ষিণ মুম্বাইত অৰবিন্দ সাৱন্ত, দক্ষিণ মধ্য মুম্বাইত অনিল দেশাইৰ নাম চৰ্চাত আছে, পালঘৰ কল্যাণ ডোম্বিবলি জালনা আসনক লৈ এতিয়াও সহমতত উপনীত হব পৰা নাই দুয়োটা দল। 2019ৰ নিৰ্বাচনত 48খন আসনৰ 18খনতে জয়ী হৈছিল শিৱসেনা। বিজেপিয়ে দখল কৰিছিল 30খন আসন। অৱশ্যে বিগত নিৰ্বাচনত বিজেপি আৰু অবিভক্ত শিৱসেনাই জোটবন্ধনেৰে প্ৰতিদ্বন্দ্বিতা নামিছিল। পিছে এইবাৰ মেৰু বিভাজিত শিৱসেনা, উদ্ধৱ গোট অথবা একনাথ সিন্ধে গোটৰ কোনে কিমান আসন লাভ কৰিব তাৰ ওপৰতে সকলোৰে দৃষ্টি নিবদ্ধ আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।